ভগৱানেই শেষ ভৰসা। গৰাখহনীয়া ৰোধৰ বাবে ধূপচাকি নৈবদ্যৰে পূজা অৰ্চনা এখন গাঁৱৰ ৰাইজৰ ৰোধৰ কাৰণে গৰাখহনীয়া ৰোধৰ কাৰণে উপায় নাপে আমি পূজা পাতল দিব লগা হৈ গৈছে, কিন্তু তথাপিতো আমি উপায় নোহোৱা গৈছে। চৰকাৰৰ মানুহ যথেষ্ট আহিছে, কিন্তু এতিয়ালৈকে কাম হাতত লোৱা নাই। নলবাৰীৰ গড়বেৰত পাগলাদিয়া নৈৰ এটা খুঁটিয়ে তীব্ৰ খহনীয়া সৃষ্টি কৰাৰ পিছতেই এইদৰে ধূপচাকিৰে পাগলাদিয়াক সন্তুষ্ট কৰাৰ চেষ্টা গাঁওবাসীৰ। পাগলাদিয়াৰ খুঁটিয়ে সৃষ্টি কৰা খহনীয়াত জাহ গৈছে কেইবাটাও গৃহ, জাহ গৈছে ৰাজহুৱা নামঘৰৰ ভঁৰাল গৃহ। বিভাগীয়ভাৱে গড়বেৰৰ খহনীয়া পৰিদৰ্শন কৰা হৈছে যদিও কেৱল আশ্বাস দিয়েই দায় সামৰিছে বিভাগে, যাৰ বাবে এতিয়া গাঁওখনলৈ নামি আহিছে চৰম ভাবুকি। ৰাজহুৱা শ্ৰমদান কৰি গড়াখহনীয়া ৰোধৰ চেষ্টা অব্যাহত ৰখাৰ সমানে সমানেই অব্যাহত ৰাখিছে ভগৱানৰ পূজা অৰ্চনা। ৰোধৰ কাৰণে গড়াখহনীয়া ৰোধৰ কাৰণে উপায় নাপে আমি পূজা পাতল দিব লগা হৈ গৈছে, কিন্তু তথাপিতো আমি উপায় নোহোৱা গৈছে। চৰকাৰৰ মানুহ যথেষ্ট আহিছে, কিন্তু এতিয়ালৈকে কাম হাতত লোৱা নাই। নাই এনেকৈ এনেকৈ থাকিলে আমাৰ চুপাটো নাথাকিবই, কি সমস্যাত কৰিছোঁ। তাহাঁতে চাই আছে, আশ্বাস দি আছে দিম দিম বুলি, কিন্তু দিম দিম বুলি ভবাতে যদি আমাৰ ফল্লিমা পৰি যায়, সেই সময়তো আমাৰ কামত আহিব নহয়। এতিয়াতো মানুহ চাই যাব, মানুহৰ ঘৰ ধ্বংস হৈ গৈছে। এতিয়া এই দুইজনী মানুহ এতিয়া আশ্ৰয় বেলেগ আশ্ৰয়ত থাকিব লগা হৈছে, গৰু বেলেগ ঘৰত থাকিব লগা ৰাখি দিব লগা হৈছে। ভাগি নিছে, এইটো আমাৰ নামঘৰৰ ভঁৰাল ঘৰ আছিল, ইয়াতে এটা লেট্ৰিন আছিল আৰু কইল আছিল, চব গোটেই লৈ গুচি গৈছে। গছ গছনি আছিল প্ৰকাণ্ড প্ৰকাণ্ড, সেইবিলাক লৈ গুচি গৈছে। খবৰ ল'ব যথেষ্ট মানুহ হৈছে, কিন্তু পাতৰি চাৰে অহা নাই, পাতৰি চাৰে মানুহ পঠাইছে, কিন্তু পাতৰি চাৰি বৰ্তমান অহা নাই। কিন্তু কি কৰিব এতিয়া এই সময়ত, কৈছে ৰাইজে ব্যৱস্থা কৰিছে, এই গঁৰাল মাৰি আছে ৰাইজে সম্পূৰ্ণ ঘৰত, একটা কৈ এতিয়া বৰ্তমান অহা নাই। আমি নিজাকে বাঁহ কাটছোঁ, যা যেনেকৈ পাৰে সেনেকৈ কৰা গৈছোঁ, উপায় নাপায় ওচৰৰ মানুহকো মাতি অনা গৈছে এই কাম কৰাৰ কাৰণে। আমাৰ এই তিহানত 50টা পৰিয়াল আছিল, ক্ষতি মানে ক্ষতি হৈছে, প্ৰত্যেকৰে ক্ষতি হৈছে অলপ নহয় অলপ। তাৰ পিছত গৰু ছাগলী আজিকালি আমি গোটেই ৰেলিনতে দিছিলোঁ, ব্ৰিজ কাৰণে ভাঙি গ'ল, দুৱাৰ কোনো এতিয়া গৰু গলিতে আছে আমাৰ, ওলাবই পৰা নাই। কিন্তু জলছে উপায় নাপায় ফেলে, হে ভগৱানক মতা গৈছে, এনে টানত হে ভগৱানক মতা যায়, এনেতো নাযায়ে। সেই কিন্তু তথাপিতো আমি আৰু ৰক্ষা পোৱা নাই, আজি চাৰিদিন হ'ল। সরকার